বুধিয়ক কাউৰী। এদিনাখন গৰমৰ দিনত এটা কাউৰীৰ খুব পিয়াহ লাগিল, কিন্তু ওচৰে পাজৰে ক'তো পানী দেখা নাপালে, আৰু সেয়েহে সি পানী বিচাৰি উৰি গ'ল। উৰি গৈ থাকোঁতে কাউৰীটোৱে এটা কলহ দেখা পালে। ওচৰলৈ গৈ দেখিলে যে কলহটোৰ তলত অলপ পানী আছে। পিছে সি খাব নোৱাৰে, কাৰণ তাৰ ঠোঁটে ঢুকি নাপায়গৈ। কাউৰীটোৱে কলহটো ভাঙিবলৈ চেষ্টা কৰিলে, কিন্তু বহুবাৰ চেষ্টা কৰিও সি কলহটো ভাঙিব নোৱাৰিলে। কি উপায়েৰে কলহটোৰ পানীখিনি খাব পাৰি তাকে ভাবি ভাবি সি ইফালে সিফালে চালে। দেখিলে ওচৰতে কেইটামান শিলগুটি পৰি আছে। তাৰ মনত এটা বুদ্ধি খেলালে। সি পৰি থকা শিলগুটিবোৰ এটা এটাকৈ আনি কলহটোৰ ভিতৰত পেলাবলৈ ধৰিলে। শিলবোৰে কলহটো ভৰি পৰিল আৰু লগতে পানীখিনিও ওপৰলৈ উঠি আহিল। কাউৰীটোৱে পিয়াহ পলুৱাই পানী খালে আৰু আনন্দ মনেৰে উৰি গুচি গ'ল। আমি সাধুটোৰ পৰা এইটোৱেই বুজিলোঁ যে য'ত ইচ্ছা থাকে তাত উপায়ো থাকে। বাৰু, আজিৰ সাধুটো কেনে পালা কোৱাচোন? যদি ভাল পালা তেনেহ'লে ভিডিঅ'টো লাইক কৰিবলৈ আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা।